নমস্কাৰ, মই দেৱজিতে আপোনালোক সকলোলৈকে ছ'চিয়েল মিডিয়া প্লেটফৰ্মলৈ স্বাগতম জনাইছোঁ। এতিয়া মই আছোঁ আমাৰ সোণালী ধাননিৰ খেতিপথাৰৰ মাজত। চাওক, এটা খুব সুন্দৰ পৰিৱেশ, চাৰিওপিনে যেন সেউজীয়া। চাওকচোন, এনেকুৱা সেউজীয়া পৰিৱেশ দেখিলে সঁচাই মনটো ভাল লাগে। আপোনালোকৰ কেনেকুৱা লাগে জনাবচোন নিশ্চয় কমেণ্টত। চাওক, আমাৰ একচুৱেলি গাঁও, যিহেতু গ্ৰামাঞ্চল লোকসকলৰ মূল অৰ্থনীতিৰ ভেটি হৈছে কৃষি পদ্ধতিৰ ওপৰত নিৰ্ভৰশীল। গতিকে যিহেতু মোৰ ঘৰ গ্ৰামাঞ্চলত, আৰু গ্ৰামাঞ্চলৰ লোকসকলে চাওক আপোনালোকে কেনেদৰে খেতি কৰিলেই নহয়, আচলতে খেতিৰ চাফ চিকুণ কেনেদৰে কৰিব লাগে চাওক। গতিকে ধাননিত বনেৰে নধৰা হৈছে। চাওক, বনবিলাক আঁতৰাব লাগিব, ছাইড কৰিছে, বন উঘালিছে। গতিকে এনেদৰে বনবিলাক চাফ চিকুণ কৰিব লাগিব, তেতিয়া কৃষি পদ্ধতিটো উন্নত মানত হ'ব। গতিকে খেতি কৰিলেই নহয়, চাওক আপোনালোকে, খেতি কৰিলেই নহয়, খেতি কিছুমান নিয়ম আছে, নীতি নিয়ম আছে, চাফ চিকুণ কৰিব লাগিব। এইবিলাক খেতিডৰা এনে কৰিলেই নহয়, চাওক তেতিয়াহে উন্নত মানৰ ধান হ'ব। গতিকে চাওক, এয়া আমাৰ খেতিপথাৰৰ দৃশ্য আপোনালোকক অকণমান দেখাব বিচাৰিছোঁ। যোৱা মাহত আমি লগাইছিলোঁ, এমাহৰ পাছত এইখিনি অৱস্থা হৈছে। চাওক, ধানৰ ইমান বন আহিছে। চাওক, এই বনবিলাক চাফ চিকুণ কৰাৰ পাছত এইবাৰ একচুৱেলি ধানৰ ভাল হৈছে। এতিয়ালৈকে কোনো ৰাসায়নিক সাৰ ইউজ কৰা নাই আমাৰ, কিন্তু ফাদাৰে কৈ আছে ৰাসায়নিক সাৰ ইউজ কৰিব লাগে। আজিৰ দিনত যিহেতু ৰাসায়নিক সাৰ ইউজ নকৰিলে ধানৰ যিটো ভাল প্ৰডাকশ্যন নহয় বুলি কৈছে। মই মোৰ মতে অৰ্গেনিক, দেউতাক কৈছিলোঁ মোৰ মতে অৰ্গেনিক পদ্ধতিৰে কৰিব পাৰি নেকি ফাদাৰ, দেউতাক, যিহেতু ৰাসায়নিক সাৰ ইউজ নকৰাকৈ, যিহেতু মই বিচাৰিছিলোঁ। কিন্তু দেউতাৰ মতে আজিৰ দিনত ৰাসায়নিক সাৰ ইউজ নকৰাকৈ ধানৰ উন্নত মানৰ প্ৰডাকশ্যন পোৱা নাযায় বুলি কৈছে দেউতাই। ঠিক আছে, অলপ পৰিমাণে আমাৰ যিহেতু কম পৰিমাণে হ'লে ৰাসায়নিক সাৰ মাৰিম বুলি কৈছে, ইউজ কৰিব। গতিকে একো নাই, অৰ্গেনিক বুলিকে ধৰি ল'ব পাৰিম। গতিকে খেতিয়কসকলক মই বিশেষ আহ্বান জনাইছোঁ, আপোনালোকে অধিক পৰিমাণে ধানৰ প্ৰডাকশ্যন পাবলৈ হ'লে আপোনালোকে খেতিপথাৰৰ ধাননিবিলাক আপোনালোকে চাফ চিকুণৰ খুবেই প্ৰয়োজন। আপোনালোকে গোটেই খেতিপথাৰৰ চাফ চিকুণৰ জৰুৰী। গতিকে আপোনালোকে চাফ চিকুণ কৰাটো খুবেই বাধ্যতামূলক। মই খেতিয়কসকলক বিশেষ আহ্বান জনাইছোঁ। গতিকে এটা ধান আছিলে, ধাননি পথাৰক লৈ অকণমান গুণগুণাবলৈ লৈছোঁ মই। সেউজীয়া পথাৰতো বোকা নাই, ধুনীয়া ছোৱালী দেখোন খালী নাই। সেউজীয়া পথাৰতো বোকা নাই, ধুনীয়া ছোৱালী দেখোন খালী নাই।